আছে বানৰ তাণ্ডৱ অৰুণাচল পাহাৰত হোৱা মুখলধাৰ বৰষুণৰ পিছতে উফন্দি উঠিছে খৰস্ৰোতা বেলচিৰি নৈ ঢেকিয়াজুলিত বিপদ সীমাৰ ওপৰে বৈছে বেলচিৰি নৈৰ পানী জলমগ্ন হৈ পৰিছে ঢেকিয়াজুলিৰ বৰডুবি ৰুহিলি বিল কাঠনিবাৰী কঠুলু পথাৰ আদি অঞ্চল বানৰ কবলত অঞ্চলটোৰ বিস্তীৰ্ণ কৃষিভূমি ঢেকিয়াজুলিৰ পৰা আগবঢ়াইছো হৰেণ ভূমিজৰ প্ৰতিবেদন হয় ঢেকিয়াজুলিতো উফন্দি উঠিছে খৰস্ৰোতা বেলখেৰি নৈ আৰু বেলখেৰি নদীৰ যি বাঢ়নী পানীয়ে বুৰাই পেলাইছে বিস্তীৰ্ণ অঞ্চল ঠেলামৰা ৰাজহচক্ৰৰ অন্তৰ্গত বৰডুবিকে ধৰি কেইবাখনো গাঁও এতিয়া বানৰ কবলত পৰিছে বিস্তীৰ্ণ অঞ্চল বেলখেৰি নদীৰ বাঢ়নী পানীয়ে বুৰাই পেলাইছে আমি দৃশ্যাংশ দেখাম এনেধৰণে এতিয়া বিপদসীমা অতিক্ৰম কৰিছে বেলখেৰি নদী আৰু বেলখেৰি নদীৰ যি পানী এই পানী এতিয়া হুৰা হুৰে সোমাইছে এনেধৰণে বেলখেৰি নদীৰ যি বাঢ়নী পানীয়ে বিস্তীৰ্ণ অঞ্চল বুৰাই পেলাইছে আমি দৃশ্য দেখাইছোঁ এনেধৰণে বিস্তীৰ্ণ যি কৃষিভূমি কৃষিভূমি বুৰাই পেলাইছে বেলখেৰি নদীৰ যি বাঢ়নী পানীয়ে উল্লেখযোগ্য যে বিগত বছৰো এই অঞ্চলটো বানৰ কবলত পৰিছিলে আৰু এই বছৰো মুখলধাৰ বৰষুণৰ ফলত বেলখেৰি নদী এনেধৰণে উফন্দি উঠিছে আৰু বিস্তীৰ্ণ অঞ্চল বানৰ কবলত পৰা পৰিলক্ষিত হৈছে আমি দৃশ্য দেখাইছোঁ এয়া হৈছে বেলখেৰি নদী এনেধৰণে উফন্দি উঠিছে আৰু বিস্তীৰ্ণ অঞ্চল এতিয়া বেলচিৰি নদীৰ যি বাঢ়নী পানী এই বাঢ়নী পানীৰ কবলত পৰিছে শ শ বিঘা যি কৃষিভূমি এই কৃষিভূমিও এতিয়া পানীৰ তলত আছে বিগত বছৰত ইয়াতে মাথৰি ভাঙিছিলে কিন্তু মাথৰি নিৰ্মাণৰ কাৰণে দাবী উত্থাপন কৰা হৈছিল যদিও আজিক উপতি ইয়াতে মাথৰি নিৰ্মাণৰ ব্যৱস্থা গ্ৰহণ নকৰিলে সেয়েহে এই অঞ্চলটো পুনৰ বানৰ কবলত পৰিছে আৰু বহু কৃষকৰ মাটি ভেটি ইয়াতে উচন হৈছে বিগত বছৰৰ পৰাই আমি দৃশ্য দেখাইছোঁ এয়া হৈছে ঢেকিয়াজুলিৰ যি বৰডুবি কঠলুডুব আদি অঞ্চলৰ পৰিৱেশ এই অঞ্চলটো এনেধৰণে বানৰ কবলত পৰা পৰিলক্ষিত হৈছে আমি কথা পাতিম স্থানীয় লোকসকল আছে তেখেতসকলৰ সৈতে কিছু কথা পাতিব চেষ্টা কৰিম কি ক'ব দাদা পানী বাঢ়িছে পানী বাঢ়িছে যোৱা বছৰৰ পানী বহুত বাঢ়িছিল বাঢ়াৰ পাছতে চৰকাৰে কিবা কৈছিল এটা মাথামুৰি বান্ধিব বুলি কৈছিল তাৰ পাছতে বান্ধাই নাই এইটো কিবা চেংচন এটা আহিছে ভেৰগাঁও বৰডুবি কাটনি ভেৰগাঁও কাটনিবাৰীটো ভেৰগাঁও ৰাস্তা এইটো কাটি এইটো ৰাস্তা আকৌ কাটি লৈ বেল তলা পালে লৈ গ'ল সেইটো ৰাস্তা মাথামুৰি এটা ভাঙিল একোৱে কৰা নাই চৰকাৰৰ পৰা এতিয়া চৰকাৰৰ পৰা একো কৰা নাই এই দুটা মাথামুৰি নাই আৰু এটা কাৰবাৰ আছিল কাৰবাৰটো ভাঙি পেলাই লৈ গ'ল ইয়াৰ পাছত এতিয়া ভাঙা দলংটো আছে যে তাতে অলপ যোৱা বছৰ নিৰ্মাণ কৰি আছে সেইটো খাল দলংটো দি পানী অভাৰটেক পানী গৈ আছে হ্যাঁ এতিয়া যদি আমার এইটো যে মাথামুড়ি বান্ধিলে তেনেহলে আমি জানো যে আমার এই গাঁওটাও বাঁচিব কিবা ভাঙা দলংটাও বাঁচিব বাড়ি টাড়ি সব লই গেল ঘর দর সব লই গেল কোনো মানুষ আহা নাই খবর লোক নাই আহা নাই কোনো আহা নাই মানুষ আহা নাই খবর লোক আইসিল জনে মন্ডল আইসিল মন্ডল আই আই বেলায় কয় কয় বিঘা নিছে মই কই কইছো মাটি লেকি লই গৈছে বেলেগৰ পয়সা পাইছে মই একো পয়সা পাওয়া নাই মৃত্যুদণ্ড সময় হৈছে আনিটি চমু বিৰতিৰ কেৱল ষ্ট্ৰং নহয়।